Akor goes Akhil Gogoi. Ekotrikoron hoboi legibo. Lurine namane Akhile lebe. Ozapo aru raizor dolor ekotrikoronok loi nasur banda Akhil Gogoi. Bare bare upjasi kaksapibo bisarise Ahom jatiyo porihon. Lurinjyoti Gogoi pratyakhan korar pisotu paas eranai Akhile. বৃহস্পতিবারে অজাপলৈ ৰাইজৰ দলৰ পৰা দিলে আন্তৰিকতাৰ প্ৰস্তাৱ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল একত্ৰিকৰণ হ'ব লাগে বুলি আজিৰ সভাই আমাক অথৰাইজ কৰি দিছে আমাৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাই যে আজিৰ ভিতৰতে আমি অসম জাতীয় পৰিষদৰ ওচৰত এখন চিঠি প্ৰেৰণ কৰিম অখিল গগৈৰ মতে এক নীতি এক আদৰ্শৰ দল অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল অসম জাতীয় পৰিষদ ৰাইজৰ দল একত্ৰিকৰণত নাই সমস্যা দুইটা দলৰ আদৰ্শ আঞ্চলিকতাবাদ বা জাতীয়তাবাদ দুইটা দলে আমি নিজকে আঞ্চলিক দল বিলাক বুলি কৈছো তো আঞ্চলিক দল বুলি কৈছো আৰু দুইটা দলৰ মৌলিক জিবিলাক অসমৰ সমস্যা দুইটা দলৰ একেবাৰে একে বৃহস্পতিবাৰে অনুষ্ঠিত হৈছিল ৰাইজৰ দলৰ পূৰ্ণাংগ কাৰ্যনিৰ্বাহক বৈঠক কাৰ্যনিৰ্বাহক দলটোৱে অসম জাতীয় পৰিষদৰ সৈতে এক হোৱাৰ সন্দৰ্ভত গ্ৰহণ কৰে প্ৰস্তাৱ এই প্ৰস্তাৱ অনুসৰিয়ে অসম জাতীয় পৰিষদলৈ ৰাইজৰ দলে প্ৰেৰণ কৰে আন্তৰিকতা প্ৰস্তাৱ অসম জাতীয় পৰিষদলৈ প্ৰেৰণ কৰা আন্তৰিকতা প্ৰস্তাৱক লৈ আশাবাদী অখিল গগৈ ৰাইজৰ দলৰ প্ৰস্তাৱ গ্ৰহণ কৰিব অসম জাতীয় পৰিষদে ইমানই নহয় ৰাজ্যৰ দুই আঞ্চলিক শক্তি একলগ হলে শক্তিশালী হ'ব আঞ্চলিকতাবাদ আমি আকৌ এবাৰ এই প্ৰস্তাৱটো অসম জাতীয় পৰিষদক আজিৰ ভিতৰত দিম আৰু আশা কৰিম যে অসম জাতীয় পৰিষদে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ দুইটা দল ঐক্যবদ্ধ হৈ আৰু লগত যদি কোনোবা ঐক্যবদ্ধ হ'ব খোজে তেওঁলোককো ঐক্যবদ্ধ কৰি আমি অসমত এটা শক্তিশালী আঞ্চলিক দল গঠন কৰিব পাৰিম অৱশ্যে কোনো কাৰণত যদি দুই আঞ্চলিক শক্তি একত্ৰিত নহয় তেন্তে বিকল্প ৰূপে ৰাজ্যৰ ক্ষুদ্ৰ ক্ষুদ্ৰ সকলো আঞ্চলিক শক্তি একত্ৰিত কৰি এখন সমূহীয়া মঞ্চ গঠন কৰাৰ প্ৰস্তাৱ উখিল গগৈ আঞ্চলিকতাবাদক শক্তিশালী কৰিবলৈ একত্ৰিকৰণত জোৰ দিয়া অখিল গগৈ কিন্তু নেৰে কংগ্ৰেছৰ সংগ 2026লৈ বিৰোধী ঐক্য মঞ্চ নাথাকে বুলি বুধবাৰে ঘোষণা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অখিলকো মিত্ৰতা ধৰ্ম মানি চলিবলে হকিয়নি দিছিল ভূপেন বৰাৰ হকিয়নিৰ এদিন পিছতে অখিল গগৈ দাবী 2026ত কংগ্ৰেছৰ লগ লাগি চৰকাৰ গঠন কৰিব বিৰোধীয়ে আৰু তৃতীয় কনসেপ্ট হ'ল যে আঞ্চলিক দলবিলাকৰ লগত কংগ্ৰেছ দলৰ 2026 চনলৈকে 2026 চনৰ বিধানসভালৈকে ঐক্যবদ্ধভাৱে কাম কৰিবৰ কাৰণে বিৰোধী দলসমূহৰ ঐক্যমঞ্চ গঠন হয়তো অখিল গগৈ ধৰি লৈছে মুখ্যমন্ত্ৰীয়ে কৈ থকাৰ দৰে ভূপেন বৰা বিজেপিলৈ যাব সেয়েহে চাকে ভূপেন বৰাৰ কথা বা সকিয়নি একো গাত লগা নাই অখিল গগৈ ইপিনে লুৰিণজ্যোতি গগৈয়ে বাৰম্বাৰ কৈ আছে দুই গগৈ দুই দলৰ একত্ৰিকৰণ অসম্ভৱ নিউজ 18 অসম নৰ্থ ইষ্টৰ নিউজ 18 বিশেষ অনুষ্ঠানতো লুৰিণে স্পষ্টকৈ ক'লে যে কেৱল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একত্ৰিকৰণ অসম্ভৱ যেটো বিষয় উত্থাপন হৈ আছে তো অখিল গগৈ ডাঙৰে বহুবাৰ কৈছে কিন্তু আমি হেহতেকে দুই গগৈ মাৰ্জ হোৱাৰ পাছত হ'ব লগা কনসিকুৱেন্সেস বুৰ আমি চাইছো আমি একেলগ হোৱাৰ পাছত তেওঁলোকে যি লব লগা যেটো এডভান্টেজ হেতু আমি চাব লাগিব কাৰণ হেতুৰ তেওঁলোকে প্লে কৰিবলৈ চেষ্টা কৰিব সংকীৰ্ণতাৰ দৃষ্টিভংগীৰে আৰু জাতীয়তাবাদী ধাৰাটোক কবাত ব্যাঘাত জন্মাব তেওঁলোক মানে বিজেপি বা সেই সকলৰ কথা কৈছে বিৰোধী শক্তি লুৰিণজ্যোতি গগৈ স্পষ্টকৈ অখিল গগৈৰ প্ৰস্তাৱ নাকচ কৰাৰ পিছতো ৰাইজৰ দলৰ সভাপতি গৰাকীয়ে বাৰম্বাৰ কিয় একত্ৰিকৰণক লৈ পানী ঘোলা কৰি আছে হিয়া এই মুহূৰ্তত লাখটকীয়া প্ৰশ্ন অখিলৰ মানক পুত্ৰ আঞ্চলিকতাবাদী দলৰ একত্ৰিকৰণ প্ৰক্ৰিয়া কাৰ্যত বাস্তৱসন্মত হ'বনে নে আন কোনোবাই লুৰিণ বা অখিলৰ মূৰত কঁঠাল ভাঙি খোৱাৰহে আয়োজন কৰিছে হিয়া কিন্তু সময়তহে স্পষ্ট হ'ব বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট